হেল্ল' ফ্ৰেণ্ডছ আজি হৈছে কওঁ নতুন এটা ভিডিঅ' লৈ আজি আপোনালোকৰ লগত আলোচনা কৰিম যে আৰ চি চি প'ষ্ট এটাত আৰ চি চি কলম এটাত আমি কেনেকৈ কভাৰিং দিব লাগে আৰু কিমান এম এম কভাৰিং ইউজ কৰিব লাগে আৰু ডিফাৰেঞ্চ কভাৰিং গোটেইখিনি ভিম চিলেভ গোটেইখিনি আজি কৈ দিম ক'ত কিমান ইউজ কৰিব লাগে তবলৈক ভিডিঅ'টো আৰম্ভ কৰোঁ ত' ভিডিঅ'টো আৰম্ভ কৰাৰ আগত আপোনালোকক ৰিকুৱেষ্ট কৰিছোঁ জনজনে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু এনেকুৱা নতুন নতুন ধৰণৰ ভিডিঅ' আপোনালোকে পাই থাকিব চাওক এই ভিডিঅ'টো লাষ্টলৈকে চাব আপোনালোকৰ কাৰণে বহুত ইম্পৰ্টেণ্ট ভিডিঅ' হ'বলৈ গৈ আছে এইটো আপোনালোকে যদি ফ'ল' নকৰে আপোনালোকৰ বিল্ডিং বনাওক আচাম টাইপ ঘৰ হওক যি হওক আপোনালোকৰ ৰ'ডবোৰ বেয়া হ'ব আৰু ফিউচাৰত ক্ৰিয়েক হ'ব প'ষ্টবোৰ এইটো আপোনালোকে হাণ্ড্ৰেড পাৰ্চেণ্ট ভাবি থৈ দিয়ক ছ' এই ভিডিঅ'টো আপোনালোকে লাষ্টলৈকে চাওক আৰু মিস্ত্ৰী যেতিয়া কাম কৰিব এই বস্তুটো আপোনালোকে ফ'ল' কৰিব আৰু সদায় এই বস্তুটো মেজাৰমেণ্ট কৰি থাকিব যে মেইনটেইন কৰিলে নে নাই চাওক ফাৰ্ষ্টত আমি কভাৰিং কি হয় এই বস্তুটো জানি লওঁ চাওক আমি যেতিয়া প'ষ্ট বনাওঁ এনেকৈ ৰিং দি ৰ'ড থাকে আৰু ৰিংবোৰ বাহিৰত থাকে আৰু ৰ'ডবোৰ ভিতৰত থাকে তো এনেকৈ আমি ৰিং বান্ধি লওঁ তাৰপিছত আমি এইটো ঢালাই কৰোঁ পষ্টটো চাওক এই প'ষ্টটোত আমাৰ কি প্ৰব্লেম হৈছে ইয়াত এটা চাইডত কভাৰিং আছে আমাৰ ছিক্সটি এম এম চাওক এটা ছাইডত ছিক্সটি এম এম পাৰ হৈছে ছিক্সটি ফাইভ এম এম কভাৰিং হৈ আছে আৰু এটা চাইডত একদমেই কভাৰিং নাই কভাৰিং মানে আপোনালোকৰ ঢালাই যিটো থিকনেছ মানে আমাৰ ঢালাইৰ থিকনেছটো ধৰিব লাগে আমাৰ এই ৰিঙৰ বাহিৰৰ পৰা যিটো ৰিং থাকে নহয় এই ৰিঙৰ বাহিৰৰ পৰা আমাৰ ঢালাইৰ থিকনেছটো ধৰিব লাগে তো এইটো একদমেই নাই এটা ছাইডত ছিক্সটি ফাইভ এম এম আৰু এটা ছাইডত জিৰ' হৈ আছে তো সেইকাৰণে চাওক এই প'ষ্টটোৰ কভাৰিং আমাৰ নৰ্মেলি কিমান দিব লাগে পষ্টটোত আমাৰ নৰ্মেলি কভাৰিং দিব লাগে ফ'ৰ্টি এম এম তাৰমানে আপোনালোকে ফৰ্টি এম এম এইটো মেইনটেইন কৰিব লাগে আৰু চব চাইডত ফৰ্টি এম এম মেইনটেইন কৰিব লাগে ফ'ৰ্টি এম এমটো হ'ল আপোনাৰ এই ৰিঙৰ বাহিৰৰ পৰা যিটো আমাৰ ক্লিয়াৰ কভাৰ ইফেক্টিভ কভাৰটো নহয় আমাৰ ক্লিয়াৰ কভাৰ ফৰ্টি এম এম ৰাখিব লাগে তো এই ফৰ্টি এম এম যদি আপোনালোকে ইউজ নকৰে তো কি হ'ব এই আপোনালোকৰ বাহিৰত বতাৰ লগত এইটো কণ্টেক্ট হ'ব ৰ'ডখিনি ৰ'দখিনি বেয়া হ'ব আৰু প'ষ্টটো ক্ৰিয়েক হ'ব চাওক এটা ছাইডত যদি বেছি থাকে এটা ছাইডত বেছি থাকিলেও বেছি মছলা থাকিলেও তাত এইটো ক্ৰেক হোৱাৰ চাঞ্চ থাকে আৰু মছলা যদি নাথাকে এইটো বতাহৰ লগত এনিটাইম কণ্টেকত থাকিব তাৰ ই লাহে লাহে মামৰে ধৰিব লাহে লাহে এইটো খাই পেলাব ৰ'দটো চ' এইটো কভাৰিং হাণ্ড্ৰেড পাৰ্চেণ্ট আপোনালোকে মেইনটেইন কৰিবই লাগিব তাতে তাত যাতে কোনো চেক্ৰিফাইচ নহয় এইটো যাতে কোনো কাৰণ চাওক এইটো মাটিৰ তলত থাকিব তাত ওপৰত এইটোতো এনি টাইম এইটো এইটো ফাউণ্ডেশ্যনৰ মই দেখাই আছোঁ এইটো এনি টাইম তাত মাটিৰ প্ৰেছাৰ থাকিব পানী থাকিব কি থাকিব ঠিক নাই এইটো সেইকাৰণে আপোনালোকে প্ৰপাৰলি কভাৰিংটো মেইনটেইন কৰিব ইয়াৰ পৰা ওপৰলৈকে আপোনালোকৰ ষ্টিলেবলৈকে হওক নাইবা একদম টপ লেভেললৈকে হওক গোটেইখিনি আপোনালোকে ফৰ্টি এম এম আপোনালোকে মেইনটেইন কৰিব চাওক এতিয়া আহিছোঁ আমি ক'ত কিমান এম এম কভাৰিং আপোনালোকে ইউজ কৰিব চাওক কভাৰ প্ৰটেক্টছ বাৰ ফ্ৰম ৰাষ্ট তাৰমানে কভাৰে আপোনালোকক ৰাষ্টৰ পৰা বচাই ৰাখিব এইটো কভাৰিং আপোনালোকে ইউজ কৰিব ফুটিঙত আপোনালোকে ফিফটি এম এম ইউজ কৰিব কলমছত আপোনালোকে ফৰ্টি এম এম বিমত টুৱেণ্টি ফাইভ এম এম তাৰপিছত ছেলেভ ফিফটিন এম এম টু টুৱেণ্টি টুৱেণ্টি এম এম ইউজ কৰিব তারপর আন্ডার ওয়াটার যেখানে থাকিব ফুটিংস আন্ডার ওয়াটার ফুটিংস সেভেন্টি ফাইভ এম এম পাইল ফা পাইল ফাউন্ডেশনত সেভেন্টি ফাইভ এম এম লিফ্ট ওয়াল মানে শেয়ার ওয়াল তাত ফর্টি এম এম চক কামত সুপাল্লি মেইন কাম হল আপনার নর্মেলি থাকে এটা হল ফুটিংস এই ফাউন্ডেশন কলমস মানে পোস্ট বিম এইবার স্লেভ নর্মেলি এই আপনাদের চাই থাকে সাইডত সো কারণে এই রেডমার্ক করা আছে এই কিনা কি এনি টাইম মনত ৰাখিব নহ'লে আপোনালোকৰ কামত বহুত ভুল হ'ব কোৱালিটি মেইনটেইন নহ'ব কামবোৰ বহুত ক্ষতি হ'ব পিছত তো আশা কৰিছোঁ কভাৰিং বস্তুটো কি হয় কভাৰিং কেনেকৈ ইউজ কৰিব লাগে এইটো আপোনালোকে বুজি পালে তো প্লিজ আপোনালোকে শ্বেয়াৰ কৰিব আপোনালোকে লাইক নকৰক ছাবস্ক্ৰাইব নকৰক কোনো কথা নাই কিন্তু আপোনালোকে এই নলেজবোৰ যিবোৰ আছে এই সৰু সুৰা বস্তুবোৰ নলেজ চবকে অসমৰ ৰাইজক চবকে জনাই দিয়ক যাতে প্ৰত্যেকটো কামত প্ৰত্যেকটো বস্তুত যাতে ভুল নহয় সেইটো মই বিচারি আসু তো প্লিজ আপনাদের সবকে শেয়ার করে দিব আর যদি ভিডিওটা ভাল লাগে প্লিজ লাইক কমেন্টস আর শেয়ার কর থ্যাংক ইউ সো মাচ